নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল পোনপ্ৰথমে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ এইবাৰ বিদ্যালয় বিদ্যালয়ে অভাৱনীয় পৰিস্থিতি আপোনালোকে নিশ্চয় দেখা পাইছে শিক্ষা সেতু এপৰ যি জ্বৰ এই শিক্ষা সেতু এপৰ জ্বৰ বিশেষকৈ এসপ্তাহৰ পৰা সমগ্ৰ ৰাজ্যতেই চলি আছে শিক্ষা সেতু এপৰ নামত ভেকু ভাওনা বাৱন্ন হাজাৰ টেবলেটৰ অধিকাংশই অচল ব্যক্তিগত মোবাইলৰ যুগদীহে শিক্ষক কৰ্মচাৰীসকলে ইমান দিনে আহ তেওঁলোকে দিবলৈ সক্ষম হৈছে কিন্তু চৰকাৰী ভাৱে যিবিলাক টেবলেট লাভ কৰিছে উপস্থিতি প্ৰদানত শিক্ষাৰ্থী কেতিয়াবা ইন টাইম আউট টাইম আহ আগদিনা আৰু পিছদিনা উল্ট উলট পালট হোৱাকৈ দেখা পৰিলক্ষিত হৈছে শিক্ষা বিভাগে যোগান ধৰা টেবলেটৰ ৱাৰেণ্টিৰ ম্যাদ উকলি যোৱাত মেৰামতিৰ দায়িত্ব নলয় নিৰ্মাতা প্ৰতিষ্ঠানে নিম্নমানৰ টেবলেট আনফালেদি শিক্ষা মোবাইল বিদ্যালয়সমূহক যি পুঁজিৰ যোগান ধৰা হব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিল সেয়াও কিন্তু ভেকু ভাওনা আজি আজিলৈকে বাস্তৱ ক্ষেত্ৰত এক টকাও টেবলেটৰ নামত ৰিচাৰ্ছৰ নামত পোৱা নাই এই শিক্ষকসকলে বিশেষকৈ প্ৰভিন্সাইজড আৰু চৰকাৰী বিদ্যালয়ৰ শিক্ষক কৰ্ম কৰ্মচাৰীসকলে প্ৰধান শিক্ষকসকলে নিজৰ পকেটৰ পৰা এই যি ৰিচাৰ্জৰ পইচা আছে তিনিশ টকা গলেও তিন বাৰাং চত্ৰিশ টকা প্ৰায় চাৰি হাজাৰ টকা ৰিচাৰ্জ কৰিব লগা হৈছে ব্যক্তিগতভাৱে উত্তীৰ্ণ হোৱা দুবছৰ পিছতো পোৱা নাই অনুজ্ঞাপত্ৰ বিশেষকৈ আহ শিক্ষা সেতু এপ যোগে শিক্ষক ছাত্ৰ ছাত্ৰীৰ উপস্থিতি প্ৰদান কৰি ৰাজ্যৰ বিদ্যালয় বিদ্যালয় সৃষ্টি হৈছে অভাৱনীয় পৰিস্থিতিৰ শিক্ষা বিভাগে বিদ্যালয়সমূহক প্ৰদান কৰা বেছিভাগ টেবলেট হৈ পৰা বিভাংগত পৰিছে শিক্ষানুষ্ঠানসমূহৰ অধ্যক্ষ আৰু প্ৰধান শিক্ষকসকল এক কথাত কবলৈ গলে শিক্ষা সেতু এপৰ কাৰিকৰী বিসংগতিৰ মাজতে চৰকাৰী টেবলেটৰ পয় লগা অৱস্থাই হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে বিদ্যালয়সমূহত শিক্ষক শিক্ষাৰ্থীৰ উপস্থিতি আহ বিশেষকৈ অনলাইন যোগে দিয়াৰ ক্ষেত্ৰত প্ৰতিদিনে সৃষ্টি হোৱা সমস্যাই শিক্ষকসকলক শংকিত কৰি তুলিছে

ঘোৰ সমস্যাৰ মুখত পৰিছে উল্লেখযোগ্য যে শিক্ষা সেতু এপৰ জৰিয়তে শিক্ষক শিক্ষাৰ্থীৰ উপস্থিতিৰ খতিয়ান দাঙি ধৰিবলৈ শিক্ষা বিভাগে ব্যৱস্থা কৰিছিল শিক্ষা সেতু এপ পৰিচালনাৰ বাবে প্ৰাথমিকৰ পৰা উচ্চতৰ মাধ্যমিক প্ৰতিখন বিদ্যালয়ক শিক্ষা বিভাগে প্ৰদান কৰিছিল টেবলেট আৰু শিক্ষা বিভাগৰ তথ্য অনুসৰি প্ৰায় বাৱন্ন হাজাৰ টেবলেট শিক্ষানুষ্ঠানসমূহক বিতৰণ কৰা হৈছিল প্ৰথম অৱস্থাত শিক্ষা সেতু এপ ডাউনলোড কৰি বিদ্যালয়সমূহে উপস্থিতিৰ খতিয়ান অনলাইনযোগে পোনপটীয়াকৈ শিক্ষা বিভাগক প্ৰতিদিনে দাঙি ধৰাৰ চেষ্টা চলাইছিল কিন্তু অতি নিম্নমানৰ বিশেষকৈ ডিভাইচ তথা নেটৱৰ্কৰ সমস্যাৰ বাবে শিক্ষকসকলে উপস্থিতি প্ৰদানৰ নামত প্ৰথমৰ পৰাই লুঠিঘঠিৰ সন্মুখীন হৈ আহিবলগীয়া হৈছে শিক্ষকসকলৰ অভিযোগ অনুসৰি চেমচাং কোম্পানীৰ টেবলেটসমূহত ফ'ৰ জি বুলি লিখা আছে যদিও ডিভাইচসমূহৰ প্ৰকৃততে থ্ৰী জি বিশেষকৈ থ্ৰী জিহে অন্তৰ্ভুক্ত ফলত শিক্ষা সেতু এপত উপস্থিতি দাঙি ধৰিবলৈ গৈ শিক্ষকসকলে জীয়াতো ভুগ ভুগিবলগীয়া হৈছে আনহাতে অতি নিম্নমানৰ ডিভাইচসমূহত ঠাইৰ অভাৱ হোৱাৰ বাবে সঘনাই টেবলেটসমূহ অচল হৈ পৰে কেতিয়াবা হেং মাৰি পৰে কেতিয়াবা এপছ কাম নকৰা হয় কেতিয়াবা ঘূৰি থাকে আপোনালোকে নিশ্চয় দেখা পাইছে এপছৰ ওপৰত ক্লিক কৰাৰ লগে লগে হেং মাৰি থাকে কেৱল শিক্ষা সেতু এপছ হালধীয়া হালধীয়া কালাৰ ৰংটো আহি থকাৰ ফলত সকনে ছফ্টৱেৰ আপডেট কৰিবলগীয়া হয় প্ৰথম ছমাহৰ টেবলেটৰ সমস্যা হ'লে নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ জড়িত সংশ্লিষ্ট ছাৰ্ভিচ চেণ্টাৰৰ কৰ্মীয়ে ডিভাইচটো পুনৰ সক্ৰিয় কৰাৰ ব্যৱস্থা কৰি দিছিল কিন্তু শেহতীয়াভাৱে নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ ফালৰ পৰা শিক্ষানুষ্ঠানসমূহক গুৰুত্ব প্ৰদান কৰা হৈছে পূৰ্বৰ নম্বৰত ফোন কৰিলে টেবলেটৰ ৱাৰেণ্টি শেষ হোৱা বুলিহে জনা হয় প্ৰয়োজন হ'লে দিল্লীস্থ কাৰ্যালয়লৈ ইমেইল প্ৰেৰণৰ পৰামৰ্শ দি তেওঁলোকক দায়িত্ব সামৰে ইফালে টেবলেট যোগান ধৰাৰ পিছৰে পৰা শিক্ষা বিভাগে সমগ্ৰ এই বিষয়টোক পিঠি দিছে তাৰ বিপৰীতে শিক্ষা সেতু এপত উপস্থিতিৰ খতিয়ান দাঙি ধৰাহে উপৰ জুপৰি হেঁচা প্ৰদান কৰি আহিছে শিক্ষা বিভাগে তাৎপৰ্যপূৰ্ণভাৱে টেবলেটসমূহ মেৰামতি কৰিবলৈ শিক্ষা বিভাগৰ ফালৰ পৰা কোনো সুদীৰ্ঘ পুঁজি ধাৰ্য কৰা হোৱা নাই মোবাইল ডাটাৰ নামত বিদ্যালয়সমূহক পুঁজি যোগান ধৰা হ'ব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিল যদিও সিও আজিলৈকে বাস্তৱত ৰূপায়িত নহ'ল ইপিনে বিদ্যালয়সমূহৰ সামগ্ৰিক কাম কাজ পৰিচালনাৰ বাবে চৰকাৰে বছৰেকীয়া হিচাপত দিবলগীয়া বিশেষ পৰিপূৰক পুঁজিও বহু শিক্ষানুষ্ঠানে বছৰ বছৰ ধীৰে লাভ কৰিবলৈ সক্ষম হোৱা নাই আনকি এই মোবাইলত কেৱল অকল শিক্ষা সেতু এপছ এপছটোহে দিছে আৰু বাকী কোনো গুগলে নাইবা হোৱাটছআপ কাম নকৰে কিবা চি আৰ চি চি ছাৰসকলৰ কিবা ইনফৰ্মেশ্যন থাকিলে ডিষ্ট্ৰিক্টৰ ফালৰ পৰা কিবা ইনফৰমেশ্যন থাকিলে অকল ব্যক্তিগত মোবাইলতহে মেছেজ আহিবলৈ সক্ষম হয় এই মোবাইলত আজিলৈকে হোৱাটছআপো দিয়া হোৱা নাই গতিকে এনেকুৱা ধৰণৰ এশ এক কুৰি সমস্যাই দেখা দিছে বিদ্যালয়ৰ ফালৰ পৰা যি প্ৰতিমাহে ডাটা ৰিচাৰ্জ কৰা ডিভাইচৰ মেৰামতি কৰাটো সম্ভৱপৰ সেয়া চৰকাৰীভাৱে দিয়া হ'ব বুলি কিন্তু শিক্ষকসকলে আজিলৈকে লাভ কৰা নাই এনে পৰিস্থিতিত বিদ্যালয়ৰ সাধাৰণ কাম কাজ পৰিচালনাকে ধৰি তেওঁলোকে সমস্যাৰ সন্মুখীন হৈ আহিছে এইবাৰ ভোটৰ ওপৰত নিম্নমানৰ চৰকাৰী টেবলেটসমূহ কৰিবলগীয়া হৈছে যিয়ে সমস্যাটোক অধিক গাঢ় কৰি তুলিছে লক্ষণীয়ভাৱে নেটৱৰ্কৰ সমস্যা শিক্ষা সেতু এপৰ চাৰ্ভাৰ ডাউন আদি সমস্যা দিনক দিনে বৃদ্ধি পাইছে ৰাজ্যৰ বহু জিলাত তিনি চাৰিদিন ধৰি একেৰাহে শিক্ষা সেতুৰ সেৱা বন্ধ হৈ থাকে এনে পৰিস্থিতিত শিক্ষা সেতুৰ উপস্থিতি প্ৰদান প্ৰক্ৰিয়া কিমান ফলপ্ৰসূ হৈছে যাক লৈ এতিয়া সমগ্ৰ ৰাজ্যত এটা প্ৰশ্ন উত্থাপন হৈছে ইয়াৰ মাজতে বিকল চৰকাৰী টেবলেটৰ সমস্যাই শিক্ষা সেতু এপৰ জটিলৰ পৰা জটিলতাৰ অৱস্থালৰ মাজলৈ ঢেৰি দিছে প্ৰক্ৰিয়াটো সুচাৰুৰূপে চলাই যাবলৈ হলে শিক্ষা বিভাগে টেবলেটসমূহক সক্ৰিয় কৰাৰ বাবে ফলপ্ৰসু ব্যৱস্থাৰ হাতত লব লাগে বুলি দাবী উত্থাপন কৰিছে গতিকে সকলোৱে শিক্ষক বিশেষকৈ এই এপছ বাৰ্জন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিবলৈ সময় সমাগত হৈছে যেন লাগিছে গতিকে শিক্ষকসকলৰ যি সমস্যা প্ৰধান শিক্ষকসকলে ব্যক্তিগতভাৱে ৰিচাৰ্জ কৰিবলগীয়া হৈছে এই ৰিচাৰ্জৰ পইচাও আজিলৈকে অসম চৰকাৰে এৰি দিয়া নাই বহুতো বিদ্যালয় লাভ কৰা নাই বুলি অভিযোগ উঠিছে আৰু যিসমূহ ডিভাইচ প্ৰদান কৰিছে এই ডিভাইচসমূহ এটি নিম্নমানৰ টু জি থ্ৰী জিৰ নেটৱৰ্ক কিন্তু আজি আপোনালোকে গম পায় এয়াৰটেল বা জিঅ' ফ'ৰ জি নোহোৱাকৈ ডাটা কাম নকৰে গতিকে সামান্য নিম্নমানৰ থ্ৰী জি টু জি নেটৱৰ্ক দি এই শিক্ষকসকলক এক মানে যি মান মানসিকভাৱে আৰু শাৰীৰিকভাৱে যি পানিচমেণ্ট হাৰাশাস্তি কৰিছে এয়া এক ভয়ংকৰ ৰূপ শিক্ষা বিভাগৰ এক ভয়ংকৰ ৰূপ লৈছে শিক্ষকসকলে পোনপ্ৰথমে তেওঁলোকে যি ৰেজিষ্টাৰ ৰেজিষ্টাৰ ডেইলি এটেণ্ডেঞ্চ মেইনটেইন কৰিবলগীয়া হয় তেওঁলোকে বাধ্যত পৰি দৈনিক হাজিৰা যিটো ৰেজিষ্টাৰ কৰে তাতো তেওঁলোকে প্ৰেজেণ্ট ল'ব লগা হৈছে আৰু ইয়াৰ উপৰি টেবলেটসমূহতো ডাবল ডাবল মানে দুটা কাম কৰিবলগা হৈছে গতিকে শিক্ষকসকলে দুয়োফালে যিটো ৰিয়েল তথ্য ডাটা শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ উপস্থিতি তেওঁলোকে যিটো ৰেজিষ্টাৰ আছে সেইটো মেইনটেইন কৰিবলগীয়া হৈছে ইয়াৰ উপৰিও টেবলেট গতিকে আমি টেবলেটটো দিয়াৰ উদ্দেশ্য হ'ল সময় সঞ্চয় আৰু কম সময়ৰ ভিতৰত যাতে ডাটাখিনি সংগ্ৰহ কৰা হয় গতিকে এই কম সময়ৰ ভিতৰত যিটো সময়ৰ অপচয় কৰিব লগা হৈছে আৰু যাৰ কাৰণে টেবলেট আহিছে কিন্তু সেয়া সময় সময় যিটো অপচয় অপচয় নহৈ ইয়াৰ সময় আৰু নষ্ট ব্যায় হৈছিল কিয়নো অধিকাংশ সময় টেবলেট খুচৰি খুচৰি সময় নষ্ট হয় আৰু শিক্ষকসকল ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ ডেইলী এটেণ্ডেঞ্চৰ ক্ষেত্ৰত দুবাৰকৈ এপ এবাৰ ৰেজিষ্টাৰত মেইনটেইন কৰিব লগা হয় আৰু এবাৰ অনলাইন বৰ্ডত মেইনটেইন কৰিবলগা হয় গতিকে সমস্যা এই সমস্যাটো অতি সোনকালে সমাধান হ'ব লাগে বিশেষকৈ এপছটো বন্ধ হ'লে নিশ্চয় সকলো শিক্ষাগুৰুয়ে শিক্ষক সমাজে শান্তি পাব গতিকে ৰাজ্য চৰকাৰে কি পদক্ষেপ ল'ব এয়া সময় হ'ব লেখনীয় চৰ্দাৰ শিক্ষাগুৰু হ'ল আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ ইডুকেশ্যনেল ইনফৰ্মেশ্যনো আপোনালোকক আমি সময়মতে জনাই থাকিম ধন্যবাদ